Hello friends, welcome to my YouTube channel. মই আজি আপোনালোকক এটা অতি গুৰুত্বপূৰ্ণ খবৰ দিবলৈ লৈছো। খবৰটো হৈছে অসমৰ মুখ্যমন্ত্রী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই এটা বিশেষ ঘোষণা কৰিলে। নিযুক্তিৰ এটা বিশেষ ঘোষণা কৰিলে। 51,397টা পদৰ নিযুক্তিৰ পৰীক্ষাৰ ফলাফলৰ তাৰিখ সম্পৰ্কে ঘোষণা কৰিলে। এই পৰীক্ষাৰ অৰ্থাৎ এই 51,397টা পদৰ নিযুক্তিৰ পৰীক্ষাৰ ভিতৰত কি কি ডিপাৰ্টমেণ্ট ইনক্লুড হৈছে হৈ আছে সেই বিষয়ে সেই নিযুক্তিৰ পৰীক্ষাৰ ফলাফলৰ সম্পৰ্কে ঘোষণা কৰিলে। কেতিয়া দিব, কেতিয়া ফলাফলটো কেতিয়া ঘোষণা কৰিব, তাৰ দিন অৰ্থাৎ তাৰিখ ঘোষণা কৰিলে। তেখেতে ক'লে যে 6 মে তাৰিখে ঘোষণা কৰা হ'ব কেইবাটাও বিভাগৰ নিযুক্তি পৰীক্ষাৰ ফলাফল। অৰ্থাৎ 51,397টা, অৰ্থাৎ ইয়াতে টোটেল হৈছে 51,397টা পদ। ইয়াতে কি কি আছে? এই ইয়াতে আছে তৃতীয় শ্ৰেণীৰ অৰ্থাৎ ADRE, আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এক্সাম বুলি কয়, যিটো নেকি টোটেল 26,000 কিমানটা পদ আছিলে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ মিলি। ইয়াতে তৃতীয় শ্ৰেণীৰ পদটো হৈছে 11,346টা গ্ৰেড থ্ৰী পদৰ, সেইটো ঘোষণা হ'ব 6 মে তাৰিখে। তাৰে ADRE-ৰ আণ্ডাৰত চতুৰ্থ শ্ৰেণীৰ আছিলে 14,281টা। ইয়াৰে এইটো আপোনাৰ 6 মে তাৰিখে ঘোষণা কৰা হ'ব। আৰক্ষী আৰু বন বিভাগত 5,730টা 6 মে তাৰিখে এই ফলাফলটো ঘোষণা কৰা হ'ব। স্বাস্থ্য বিভাগত অৰ্থাৎ ডিৰেক্টৰ অফ হেল্থ চাৰ্ভিছত 5,799টা পদৰ ফলাফল ঘোষণা কৰা হ'ব 6 মে তাৰিখে। তৃতীয় চতুৰ্থ দুটা মিলি 5,799টা পদ আছে। শিক্ষা বিভাগত অৰ্থাৎ এডুকেশ্যন ডিপাৰ্টমেণ্টত কিমান আছে সেইটো ঘোষণা কৰা হ'ব 14,241টা। টোটেল হ'ল আপোনালোকৰ 51,397টা পদ। গতিকে ইয়াৰে এই দিনটো ঘোষণা কৰিলে আৰু এপইণ্টমেণ্টৰ ডেটটোৰ কথাও ঘোষণা কৰিছে। এপইণ্টমেণ্টৰ ডেটটো হ'ব আপোনালোকৰ 10 মে'ৰ পৰা 20 মে'ৰ ভিতৰত এপইণ্টমেণ্ট দিব এইকেইটা পদৰ। গতিকে আপোনালোকক মই মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু তেখেতে কোৱা কথাখিনি অৰ্থাৎ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কোৱা কথাখিনি আপোনালোকক শুনাব বিচাৰিছোঁ। গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব। তাৰিখে অসমত 51,397টা চাকৰি ফলাফল নিৰ্ধাৰণৰ আমি দিন নিৰ্ধাৰণ কৰিছোঁ। তৃতীয় শ্ৰেণীৰ 11,346টা হ'ব, যাৰ ৰিটেন অৰেল স্কিল সব হৈ গৈছে, যাক আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট বুলি কোৱা হয়। চতুৰ্থ শ্ৰেণীৰ 14,281টা, এই পদকেইটাৰ ফলাফল 6 মে' তাৰিখে ঘোষণা কৰা হ'ব। সমান্তৰালভাৱে ৰাজ্যৰ আৰক্ষী আৰু বন বিভাগত চলি থকা নিযুক্তিৰ 5,730টা পৰীক্ষাৰ ফলাফল পদৰ ফলাফলো 6 মে' তাৰিখে ঘোষণা কৰা হ'ব। স্বাস্থ্য বিভাগত চলি থকা বিভিন্ন পৰীক্ষাৰ ফলাফল তৃতীয় চতুৰ্থ লক্ষীমপুৰ মেডিকেল কলেজ আদি সকলো সামগ্ৰী 5,799টা পদৰ ফলাফলো 6 মে' তাৰিখে ঘোষণা কৰা হ'ব। শিক্ষা বিভাগত 14,241টা পদৰ ফলাফল আমি 6 মে' তাৰিখে ঘোষণা কৰিম। এই গোটেইখিনি যোগ কৰিলে 51,397টা পৰীক্ষাৰ ফলাফল আমি 6 মে' তাৰিখে ঘোষণা কৰিম। গতিকে টোটেল
94,000 ধৰি দিব বাকী 6,000 থাকিব সেই 6,000 নিযুক্তি প্ৰক্ৰিয়া আমি জুন মাহৰ পৰা আৰম্ভ কৰি দিম যাতে সেই 6,000 আমি দিব পাৰোঁ ৰাজ্য চৰকাৰৰ বিভিন্ন বিভাগৰ খালীপদসমূহ পূৰণৰ অৰ্থে হেল্ল' ফ্ৰেণ্ডছ গতিকে ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ।